হেই গাইজ, আসসালামু আলাইকুম আৰু নমস্কাৰ সকলোকে। এতিয়া চলি আছে আমাৰ ৰমজান মাহ, সকলোৱে জানে। আৰু এতিয়া লাইকত ভালে ভালে 22টা ৰোজা পাৰ হৈ গ'ল, এতিয়া 23টা ৰোজা চলি আছে। আৰু এইফালে এতিয়া কি কৰিছোঁ মই জানেনে, গডৰেজটোত মই ধুনীয়াকৈ এটা ষ্টেপত যিখিনি মই ইটি কাপোৰ লৈছোঁ মোৰ কাৰণে বুলি নহয় সকলোৰে, আমি এইবাৰ শ্বপিং কৰাগৈ নাই, দোকানত নকৰোঁগৈ বুলি ভাবিছোঁ। বহুত মানে কিবাকিবি হৈ যায়, পচন্দৰটো নাপাওঁৱেই, তাৰোপৰি যদি কি হয় বেছি দাম ভৰিবলগীয়া হয়। তো সেইবাবে ভাবিছোঁ কি অনলাইনতে আনিছোঁ এইবাৰ সকলোবোৰ। তো এটা এটাকৈ এইবোৰ ঈদি হয় দেই, ঈদৰ কাপোৰ, গোটেই ঈদৰ কাপোৰ সেইবোৰ অনলাইনত অনা হৈছে। তো চাওঁচোন কেনেকুৱা কিবা হয়, লাভেই হ'ল নে লোকচানেই হ'ল। লোকচানটো হ'ব নালাগে বাৰু, কাৰণ মন পচন্দৰ হ'লে লোকচান যেন অনুভৱ নহয়। তো বাকী এই কেইটামান আহিছে আৰু আহিবলগীয়া আছে, আৰু আহিবলগীয়া আছে, এইকেইটামানহে আহিছে। তো প্ৰথমে আৰম্ভ কৰিছোঁ মতা মানুহৰ কুৰ্তাৰ পৰা। আৰু এই কুৰ্তাটো ইমান ছফ্ট আছিলে, বৰ ভাল, দুটা আনিছোঁ এনেকৈ কুৰ্তা বা। আৰু দুয়োটাই ভালেই আহিছে বাৰু আনলাইনত। আৰু কি হ'ল কি কৈছোঁ নহয়, এইবাৰ অনলাইনত ইডি শ্বপিং কৰিছোঁ বুলি মানে কাপোৰখিনি। আৰু সকলোকে কিবা নে কিবা এটা দিলে ভাল লাগিব, মনটো নিজৰ মানুহখিনি সকলোকেতো নোৱাৰোঁ, দুখন ঘৰ যিহেতু নেকি আমাৰ, দুখন ঘৰৰে সকলোকে দিলে ভাল লাগিব কিবাকিবি এটা। তো সেইকাৰণে বুলি আনিলোঁ, নহ'লেতো ইডি বুলি এনেকৈ শ্বপিং কৰিবলৈ বা কাপোৰ ল'বলৈ ইচ্ছা তেনেকৈ নাছিলে, কাৰণ যথেষ্টখিনি আছে আলাই কৰাত, ইমানখিনি আছে পিন্ধিবলৈকে জেগা নাইকিয়া হৈ গৈছে। তো থকাৰ উপৰিঞ্চি আকৌ কাপোৰ ল'ব লাগিবই বুলি কোনো কথা নাই, আৰু ঈদ হ'ল বুলিয়ে যে নতুন কাপোৰ ল'বই লাগিব সেনেকুৱা একো কথা নাই। যদি নাই তেতিয়া লৈছোঁ ঈদে বৰকিতে বুলি, সেইটো বেলেগ কথা, কিন্তু আছেই অলৰেডি নতুন কাপোৰ, তাৰ উপৰিঞ্চি আকৌ যে ল'ম, তো সেনেকৈ ল'ব নালাগে একচুৱেলি। কিন্তু আমি ছয়তানী মন যে, তো মন যায়, দেখিলেই মন যায় ল'বলৈ। তো সেই তেনেকৈ কৰি পেলাই লৈ পেলাওঁ, আৰু ময়ো লৈ পেলালোঁ বাৰু, কথাটো কৈছোঁহে। কিন্তু পৰাপক্ষত আমি এনেকুৱা কৰিব নালাগে, ল'ব তেনেকৈ নালাগে থকাৰ উপৰিও। কিন্তু কি কৰিব, ছয়তানে যে লগ নেৰে, যিকোনো প্ৰকাৰে ছয়তানে ধোকা দিবলৈ চেষ্টা কৰেই কৰে। এই ছয়তানৰ পৰা যাতে বাচিব পাৰোঁ তাৰ বাবে দোৱা কৰিব, ময়ো সকলোৰে বাবে দোৱা কৰিছোঁ। এনেকুৱা বহুতো মানুহ দেখিবলৈ পাওঁ আমাৰ ওচৰে পাঁজৰে হ'লে লাগিলে, য'তেই হওক, যে ঈদ বুলি বাদেই দিয়ক, প্ৰয়োজন অনুসৰিও এযোৰ কাপোৰ কিনিবলৈ তেওঁলোকে হাজাৰবাৰ ভাবিবলগীয়া হয়। ভাল কাপোৰ এযোৰ বাদ দিয়ক, সাধাৰণ কাপোৰ এটা কিনিবলৈও তেওঁলোকে হাজাৰবাৰ ভাবিবলগীয়া হয়। গতিকেলৈ সেইখিনি মানুহলৈ চালে নিজকে কিবা আপচোচ আপচোচেই লাগে। পৰা হ'লে সকলোকে কিবা অকণ অকণকৈ দিয়েই দিলোঁহেঁতেন, কিন্তু যিমানকণ পাৰোঁ সিমানকণেই কৰিব পাৰিম। আৰু বাকী আল্লাই নিজৰ পৰিয়ালৰ ওপৰত, মানে নিজৰ মা বাহঁতৰ ওপৰত খৰচ কৰিবলৈ কৈছে, গতিকে ইমানকণটো জায়জ আছে, সেইকাৰণে ইমানকণ লৈ পেলাই সুখ অনুভৱ কৰিব পাৰোঁ। কাৰণ মা বাহঁতৰেই সকলোখিনি, আৰু নিজৰ পৰিয়াল মানে বাই ভনী ভাই ককাই, এইখিনিতো সকলো সিহঁতক খুচি কৰিব লাগে প্ৰথমে, সৰ্বপ্ৰথমে। আৰু এইফালে এতিয়া মই ইফতাৰত লাগি আছোঁ, অকল ইডি কাপোৰ চাই থাকিলে, ভাবি থাকিলে, কৈ থাকিলেই নহ'ব নহয়। এতিয়া মই ইফতাৰত লাগি গ'লোঁ, ৰুটি বনালোঁ। ৰুটি বনাবলৈ মই ইমান ভাল নাপাওঁ, দেখিছেনে গোটেইখন গেলি যায় মানে ৰুটি বনালে মোৰ, মানে মেনেজ কৰিবলৈ দিগদাৰ হৈ যায়। তাৰপাছত মই এতিয়া ধূপ কেইডালমান জ্বলাই লৈছোঁ, ইফতাৰী এঢা বনাই ল'লোঁ। তাৰপাছত ধূপ জ্বলাই পেলাই অকণমান গোন্ধবোৰ আহি থাকে যে বৰ ভাল লাগে, মনটো ভাল লাগি থাকে। তাৰপাছত দেখিলোঁ চেহেৰিৰে ভাত কেইটামান আছিলে, আৰু এইফালে মই ভাবিলোঁ সেইখিনিকে ফ্ৰাইড ৰাইচ বনাই দিওঁ, বিলাহী আৰু কবি দি পেলাই এনেকৈ ফ্ৰাইড ৰাইচ বনাই দিলোঁ। আৰু আপোনালোকেও এনেকৈ কৰি খাবচোন, ইমান টেষ্টি লাগে খাই পেলাই, মানে ফ্ৰাইড ৰাইচটো ফিলিংছটো নাহে, বেলেগ কিবা এটা ভাল ভাল ফিলিংছ আহে। আৰু এইফালে এতিয়া মই পতাপত গৈ পেলাই আচৰৰ নামাজো আদায় কৰি ল'লোঁগৈ, তাৰপৰা আহি ডাইনিঙত গোটেই ইফতাৰীখিনি ৰেডি কৰি লৈছোঁ। আৰু এয়াই হৈছে মোৰ ডেইলি ৰুটিন, মানে এই ৰমজান মাহৰ মোৰ ৰুটিনটো, ডেইলি ৰুটিনটো এনেকেই চলি আছে। তাৰপাছত হাজবেণ্ড আহিলে, আৰু যিহেতু নেকি ইফতাৰিলে এতিয়াও বহুত সময় আছিলে, সেইকাৰণে অকণমান দুয়োজনে আৰাম কৰি ল'লোঁ, মানে কি আৰু দুয়োটা কথা পাতি মোবাইলত কিবাকিবি ভিডিঅ' চাই, বয়ান চাই পেলাই বহি ল'লোঁ। আৰু এতিয়া বাকী আছে মাত্ৰ 15 মিনিট ইফতাৰলৈ, তো আহি বহি গ'লোঁ সেই জেগা দুয়োজন। ইফতাৰ কৰি হোৱাৰ পিছত বা ইফতাৰ এঢা খাই আহিয়ে নামাজটো পঢ়ি ল'ব লাগে, আৰু সেয়া আমি পঢ়ি ল'লোঁ, আৰু দুয়োজনে একেলগে পঢ়ি ল'লোঁ। হাজবেণ্ডে নহ'লে মজিদ যায়, মই ক'লোঁ কি আজি একেলগে পঢ়িম বুলি। তো কেতিয়াবা কেতিয়াবা একেলগে পঢ়িলেও ভাল লাগে দিয়কচোন। তাৰপাছত এয়া ৰাতিলৈ শাক আনিছিলে,
তো সেই শাক বনাবৰ কাৰণে ৰেডি কৰিলোঁ আৰু চেহেৰিৰ কাৰণে মই ৰাতি গোটেইখিনি যোগাৰ কৰি ৰাখি থওঁ ৰাতি যাতে উঠি পেলাই খাব পাৰোঁ নহ'লেতো টোপনি ধৰে হেঁচা মাৰি ধৰে একদম নোৱাৰোঁ উঠি পেলাই তো ডাইৰেক্ট উঠি খাবলৈ সুবিধা হয় আৰু এইফালে পাকঘৰটো অকণমান দেখাই দিছোঁ কাৰণ কি হয় আমাৰ পাকঘৰত নতুনকৈ কাম লগাব হ'ব আৰু এইফালে এতিয়া পিছদিনাখনৰ ভিডিঅ' হয় আৰু গোটেই ঘৰ চাফা কৰিলোঁ আৰু ৰুমটো চবতকৈ বেছিকৈ চাফা কৰি ৰাখিব লাগে কাৰণ বাকীবোৰ যিমান হ'লেও মুঠতে মোৰ কাৰণে ৰুমটো ঠিক হৈ থাকিব লাগে তো এইফালে চব ঠিক ঠাক কৰি মেলি এতিয়া মই ৰুমত অকণমান ৰেষ্ট ল'বলৈ আহিলোঁ আৰু এইফালে মই দেখাই আছিলোঁ বাৰে বাৰে গাৰুকেইটা কেলৈ জানেনে ছাইডতে পিল'টো ৰাখিছোঁ যে সেয়া টেবুল হিচাপত তাতে মোবাইল চোবাইল থ'বলৈ সুবিধা হয় আৰু এয়া এইফালে আকৌ আহিলে আজি পাৰ্চেল দুটা তো সেয়া তো এনেকৈ এটা দুটাকৈ আৰু আহি আছে বাকীখিনিতো প্ৰথমেই দেখুৱালোঁ আপোনালোকক আৰু এতিয়া মই ইয়াতে অকণমান বহি ৰেষ্ট লৈ লওঁ পিঠিটো অকণমান যদি পোন কৰি নলওঁ নাইতো ভাল নালাগে গাটো কিবাকিবি লাগে তো শুবলৈ বুলিয়েই নহয় মুঠতে অকণমান আৰাম কৰি ল'লে আকৌ এক্টিভ হৈ যোৱা যায় তো এতিয়া আকৌ নামাজ পঢ়িবলৈ হ'ল তো উনা এখন লৈ লৈছোঁ ধুনীয়াকৈ আৰু এইফালে চব পিছফালৰ আমাৰ যিহেতু নেকি এইডোখৰত বাঁহৰ বেৰ দি থোৱা আছিলে তো সেইখিনি আঁতৰাই দিয়া হ'ল এতিয়া ইয়াত পকাৰ ৱাল গঠা হ'ব তাৰপাছতে অকণমান মানে ৰূপ ৰংবোৰ সলনি হ'ব পাকঘৰত তো এতিয়া ইফতাৰীৰ কাৰণে মই ৰুটি বনালোঁ আজি আকৌ ৰুটি বনালোঁ যিহেতু নেকি আজি আমাৰ ঘৰত কাম কৰা মিস্ত্ৰীগৰাকীও খাব ইফতাৰী কৰিব তো সেইকাৰণে ৰুটি বনাই ল'লোঁ আৰু এইফালে এতিয়া শাক আকৌ আনিলে আৰু এইফালে অকণমান পাকঘৰৰ বস্তু শেষ হৈছিলে সেইখিনিকে অকণমান লৈ আহিলেগৈ আৰু এইফালে আমাৰ ডাইনিঙৰ ইফতাৰী ৰেডি হৈ আছে এতিয়া খাবলৈ নাযায় আৰু এইফালে পেকেটিং চাৰে তিনিটা বাজিবলৈ হ'ল আৰু এইফালে মই এতিয়া গোটেই উদং উদং কৰি বহি আছোঁ আৰু আমাৰ যিটোনে কাম কৰে আৰু সেইদিনাই গধূলিলৈ আমি গ'লোঁ হাঁহভাগৰ বেবী চাবলৈ তাৰ ভাগত যিটোনে মন লগা বেবী গাৰ্ল হ'ল তই যাবলৈ নিয়ম কিছুমান আৰু মোৰ বিয়াৰ আগে আগে তাই বিয়া হৈছিলে আৰু জোৰণৰ আগে আগে তাই জোৰণ হৈছিলে আমাৰ ছোৱালীজনী তো তাই কিউটি মৰম লগা এজনী মইনা হ'ল ছোৱালী তো সেই তাইক চাবলৈ আহিলোঁ আমি দুয়োজন তো এয়া লৈ আছোঁ কোচত আৰু জানেনে ইণ্টাৰেষ্টিং কথা কি মই জেঠাই বনি গ'লোঁ শুনিবলৈ কিবা অদ্ভুত যেন লাগে জেঠাই তো কি কৰিব আৰু তাই যিটো আৰু এইফালে জেঠুৱাকে মৰমত লৈ আছে ভাগিনীয়েকৰ কোচত জেঠু তাৰপাছত আমি নানীহঁতৰ ঘৰলৈ ওলাই আহিলোঁ এজাজ গ'ল যিহেতু নেকি একে লগতে আছে ঘৰৰ ঘৰ তই ঘৰলৈ আহিলে ইঘৰলৈ আহিব লাগিব আৰু নানী ঘৰটো মেইন এইয়া মোৰ মম লগা নানীজনী পোলাও ডালিয়া তাৰপিছত আৰু কি আছিলে চ' এয়া হৈছে নেক্সট ডে ভিডিঅ' আৰু আমি সেইদিনাখন আহোঁতে আমাৰ লগতে আহিলে মামাৰ ছোৱালী দুজনী ফটোখন ননদ হৈছে তো মিষ্টাৰ ভাগৰ মামাৰ ছোৱালী দুজনী আহিলে এয়া সিহঁতে আমাৰ ঘৰত হেৰিয়াও ইফতাৰ কৰিম বুলি আহিলে তো এয়া খুব ভাল লাগিলে সিহঁতৰ লগত থাকি এইফালে ইফতাৰৰ পৰা উলিয়াই মেলি বহি গৈছোঁ আৰু যিহেতু নেকি পাকঘৰটো অকণমান খেলি মেলি কৰি থোৱা হৈছিলে তো সেইকাৰণে বহুত বেছি একো কৰিব পৰা নাছিলোঁ যি অকণ পাৰিছোঁ সেইকাৰণে সিহঁতক কৰি মেলি খোৱালোঁ তো এয়া এজনী হৈছে সৰু মামা ছোৱালী এজনী মাজু মামা ছোৱালী চ' ইহঁতি আমাৰ ঘৰত এৰাতি থকাকৈ আহিছিলে তো এনেকৈ চবঘৰত ফুৰিছে আৰু তাৰপাছত এতিয়া আমি সিহঁতক ঘৰত থ'বলৈ গ'লোগৈ আৰু সিহঁতৰ ঘৰত আমি চেনি খাই পেলাই আহিম আৰু আৰু এইফালে চোৱাক বনাই দিলোঁ মোৰ পৰা মই পৰা আৰু এয়া হৈছে নেক্সট ডে আৰু মোৰ ভাগৰ পাৰ্চেল বাকী যিকেইটা আছিলে সেইকেইটা আহি গ'ল এতিয়া চবকে দি দিব লাগে আৰু তো এয়া পোৱালি ভাগৰ কুৰ্তা হয় ইমান ধুনীয়া ধুনীয়া মম লগা কুৰ্তা আহিছে চাওকচোন তো আৰু এখন হৈছে এখন কটনৰ শাৰী আৰু ইমান ছফ্ট আহিছে ভাল লাগিছে পিন্ধিব পাৰি চবেই পিন্ধিব পাৰি মানে চবলৈকে চুইট কৰিব আৰু এইফালে এইকেইটা হৈছে ইডি গিফ্ট পাইছোঁ দেই আৰু এয়া হৈছে মোৰ ভাগৰ কুৰ্তা আৰু এই দুটা এটা হৈছে হাজবেণ্ডৰ এটা মুন্নু আৰু এয়া দিছে মোৰ ভাগৰ জেঠানীয়ে বৌয়ে দিছে তো এয়া এতিয়া কোনটো কোনে পিন্ধে পিন্ধিব আৰু খুব ভাল লাগিছে বাৰু
আৰু এতিয়া গডৰেজৰ পৰা সব আকৌ উলিয়াই লৈছোঁ বিছনাত, কাৰণ এতিয়া ভাগ ভাগ কৰি ল'ম যাৰ কাৰণে যিখিনি হয়, আৰু তাৰপাছত এতিয়া আমি আকৌ যাম মানে। এইখিনি এটা এক্সট্ৰা ভাগ কৰি ল'লোঁ, এইখিনি মোৰ ঘৰৰ কাৰণে আৰু এইখিনি হৈছে হাজবেণ্ডৰ ঘৰৰ কাৰণে। তো এই হাজবেণ্ডৰ ঘৰত আৰু কিবা ভৰাব আছে সেইটো পিছত বাৰু যাম, আৰু বৰ্তমান আমি মোৰ ঘৰলৈ যাম, কাৰণ তাত আছে আমাৰ ইফতাৰী দাৱাত আছে। দাৱাত মানে কি তেনেকৈ ডাঙৰকৈ কৰা হোৱা নাই, দুই এঘৰ যোনখিনি লগত ট্ৰাম্পচ আছে আৰু ওচৰৰ দুই এঘৰ যিখিনি মানে পাই থাকে সেই দুই ঘৰক তেনেকৈ মাতি পেলাই ইফতাৰী কৰাব। আৰু যিহেতু নেকি মই হ'লোঁ জীয়েক্ট, মোৰ কথাটো নাহেই, মোক নামাতিলেও মই যাম। তো সেয়াও এতিয়া তালৈকে বুলি ওলালোঁ দুয়োজন। তো এয়া আহি ঘৰ পালোহি আৰু এইফালে তলতে সব ৰেডি কৰি দিছোঁ, এইফালে প্লেটে প্লেটে সব ভগাই দিছোঁ, আৰু তাৰপাছত ইফতাৰী আমাৰ কৰা হৈ যাব। এইফালে খীৰো বনাইছিলে আৰু এইফালে পোলাও বনাই ৰখা হৈছে। তো আহি পেলাই মই তেনেকৈ একো কৰি দিব পৰা নাই, অকল ৰুটি বেলি দিলোঁহি আৰু সিমানেই, তো বাকী সকলোবোৰ কৰিলে। চ' এয়া আমি ধুনীয়াকৈ ইফতাৰীকণ কৰি ল'লোঁ ভালে ভালে। আৰু ৰোজা যিহেতু নেকি শেষেই হৈছে, মনটোও বেয়া লাগি লাগি আহি আছে। ৰোজাকেইদিনে কৈছোঁ নহয় ইমান বেছি বেলেগ এটা ভাল লাগে যিটো অন্য দিনত নাই। আৰু এইফালে এতিয়া ভনীৰ দোকানখন মানে দোকানৰ পৰা কিবা ল'বলৈ আছে, বেলেগতনো কিয় ল'ম, তাইৰ দোকানৰ পৰাই লওঁ বুলি আহি গ'লোঁ। তো সেয়া তালৈকে আহিছোঁ, লগতে তাইৰ কাষ্টমাৰো আহি গ'ল বেলেগ বেলেগ। তো সেয়া ভাবিলোঁ অকণমান ভিডিঅ'ত আপোনালোকক দোকানখনো দেখুৱাই দিওঁ। লাইটো নাই নাই আৰু এইফালে এতিয়া আমি যাবলৈ ৰেডি হৈ গ'লোঁ। আৰু এইফালে আমিয়ে জোঁৱায়েকৰ গীত বুলি কিবা এটা দিছে, আৰু এইফালে মোনো কাৰণেও মোৰ হাততে দি পঠিয়াইছে। আৰু মোৰনো কি, মইতো আহিলেই লৈয়ে থাকোঁ, গীত বুলি মোৰ কোনো কথাই নাই। আৰু সেয়াই এতিয়া আমি যাবলৈ ওলাইছোঁ, আৰু তাক ভাবিলোঁ বাটতে নানীৰ ঘৰত সোমাই নানীৰ ভাগৰ ইডিটো নানীক দি থৈ যাওঁ, যিটো মই লৈ থৈছিলোঁ নানীৰ কাৰণে। তো নানীক দিলোঁ, সেয়া দুয়োজনীকে দিলোঁ। তাৰপাছত এয়া আহি ঘৰত যিটো লৈছিলোঁ সেয়া মই আকৌ চচুৰালৰ বেগত ভৰাই দিলোঁ, ভনীৰ দোকানৰ পৰা লৈছিলোঁ। আৰু ভাবিছোঁ এতিয়া আপোনালোকক দেখুৱাই দিওঁ আমি এনেও জোঁৱায়েকক কি দিলে। তো এইটো দিছে বৰ ধুনীয়া কুৰ্তা এটা দিছে, মোৰতো বহুত পচন্দ লাগিছে। আৰু এইফালে এটা দিছে চালিয়াকে মোনো কাৰণে এটা কুৰ্তা, সেই দুটাই।